Hey guys, আকৌ এবাৰ এই বিল্ডিংটোৰ পৰাই চাৰিমহলীয়া বিল্ডিংটোৰ পৰাই ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আমি যাম এতিয়া ফুৰিব। ধামাল হ'ব ভিডিঅ' আপোনালোকে নিশ্চয় চাই ভাল পাব আৰু চাই থাকিব লাষ্টলৈকে। তো লাইকটো বন্ধাই কৰিম। ৰাস্তাৰ মাজত কেনেকুৱা ধামাল হ'ব আপোনালোকে নিশ্চয় গম পাব। তামান হাৱা মাৰিছে বাপৰে। আৰু যিসকল নতুন নতুন ইউটিউবাৰে মানে নতুন চেনেল খোলে আৰু মানুহৰ মাজত মাত দিব লাজ কৰে বা তেনেকুৱা কোনো ধৰণ টাউনত চহৰত কেনেকুৱা কথা ক'ব লাগে বা ক'ত কেনেকুৱা শব্দ ইউজ কৰিব লাগে সেই সকলোবোৰ ভয় কৰে বা ক'ব নাজানে। তো আৰু কিছুমানে লাজতে ক'ব নোৱাৰে। তো সেইবোৰ কাৰণে এটা ভিডিঅ' লৈ আহিছোঁ, আপোনালোকে নিশ্চয় চাই ভাল পাব। আৰু আমি এতিয়া যাম ফুৰিব আৰু দুইজন লগ আহিছে আৰু মানুহৰ মাজত কেনেকুৱাকৈ কথা ক'ব লাগে, কেনেকৈ ব্লগ বনাব লাগে সকলোবোৰ দেখুৱাম আজি এই ভিডিঅ'টো। নিশ্চয় চাই ভাল পাব। আৰু যিসকলে নতুন আহিছে ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ আগতে মই থকা ঠাইখন এবাৰ 390 এটা পোষ্ট দি দিওঁ, আপোনালোকক নিশ্চয় চাই ভাল পাব। তো চলো। A few moments later. আৰু এতিয়া যাম মেইন টাউনত পামগে। হেই ডেন্স টো ডেন্স পুলিনা। No, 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 no. So do you dance? Pulina? No, no, no. ইফালে so main point টো হৈছে যেতিয়া ব্লগ বনাও নীলা চাবা, কাৰণ কোনোবাই চাই থাকিব দিয়া। তো তাৰপিছত যিমান মানুহে নাচাওক কিয় আপোনাৰ মতে বুকি যাই থাকিবা। তো গাইজ আপোনালোকক মই কৈছিলোঁ নিশ্চয় চোৱা মানুহ চাই থাকিব আৰু আপোনাৰ মতে আপুনি বুকি যাই থাকিব যি নহওক। তো ইফালে যোনে চাই থাকিবলৈ দিয়া আপোনাৰ মতে আপোনাৰ ভিডিঅ'টো যাতে বেয়া নকৰে, কি যাতে আপোনাৰ বিনামূলীয়া ভিডিঅ'টি বেয়া নকৰে। তো যিসকলে চাই আছে চাই থাকিবলৈ দিয়া, নিজৰ আই কণ্টেক্টটো ৰাখি নিজৰ ভিডিঅ'টো বনাই থকা ভাল। তো গাইজ যেতিয়া আপোনালোকে পাব্লিকৰ মাজত ভিডিঅ' বনাব তো কেমেৰাৰ মতে আই কণ্টেক্টটো কৰিব, কেমেৰাত চাব অনলি। আৰু কোনে বা কি চাই আপোনালোকে পৰা নীলা চওক মোৰ দৰে নীলা চওক। তো এনেকৈ ৰাস্তাই বুকি যাই থাকিব, কোনো খাতিৰ নাই। যোনে যি চাই থাকিব দিয়া। তো ইফালে কোনোবাই যোনে চাই থাকিবলৈ দিয়া আৰু যি নহওক চোৱা বস্তু চাবই, চোৱা মানুহ চাবই আৰু সেইবোৰতে কোনো কেয়াৰ কৰিব নালাগে। তো ইফালে বহুত মানুহ আছে, এতিয়া বজাৰ মাজেৰে আমি যাইছোঁ যি নহওক। আৰু এতিয়া আগত আছে গণেশ মন্দিৰ। তো সকলোবোৰ আপোনালোকক দেখুৱাম, নিশ্চয় চাই থাকিব। ধামাল হ'ব ভিডিঅ' পুলিনা। এই কেলা ले लो, केला केला केला। এই केला कितना है? केला 20 रुपया है। चला हाथ क्या मार के बोला? हाथ मार ये माछ उधर माछ है भाई। जिंदा रोमत पुलिना No, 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 no. A few moments later. তো এইখিনি জাগাৰ নাম হৈছে জুতিয়া। আৰু আমি যাইছোঁ এতিয়া জুতিয়াৰ পুৰা গণেশ মন্দিৰৰ ওচৰত। আৰু এইফালে যাই পাম আৰু অলপ আগতে পাম জুতিয়াৰ गणेश मंदिर। तो আপোনালোকক নিশ্চয় দেখুৱাম। कैसा लगा है? एकदम अच्छा है ना? लाइक करने के लिए बोलो, लाइक करने के लिए बोलो, जो लाइक ठोक दे। अरे वीडियो तो अच्छा ही होता है, लाइक जरूर करें। तेरा नाम क्या है? हम लोग गावलिया पूरा ओढ़म वीडियो बनाता है ना? भी अच्छे भी नहीं बोल पाता है, हाँ इंग्लिश भी अच्छे से नहीं बोल पाता है। और बोलो भी अच्छे भी नहीं बोल पाता है, इंग्लिश भी अच्छे से नहीं बोल पाता है। और कुछ नहीं है, कुछ नहीं है। हम लोग पूरा लोकल भाषा से आया है। ये तो फुसका है।
तो बहुत जल्द गणेश मंदिर मिलने वाला है तो अपने लोग निश्चय दिखा दी गणेश मंदिर के गुवाहाटी गणेश मंदिर तो निश्चय चाय भल हम वाह ए बोली ना ओ भाई डांस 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 स्माइल कर दो डांस करो डांस डांस करेंगे हम लोग आसमान में देखो बहुत अच्छा लग रहा है उधर में तो जरा सबर करो तो वही আর ওইটা হচ্ছে গণেশগুড়ির গণেশ মন্দির ও মাই গড মজা আপনার তো আচ্ছা बोली ना ये हम यहाँ पे क्या करने आए हैं मेरी बात हम यहाँ पे क्या करने Hour later. তামোল হবো না যা ভালকে যা তো মই এই লগত ক'ব আহিছিলোঁ কিন্তু ইহঁতত যাব এতিয়া লগ পাই আছোঁ মই তেওঁলোকক ক'ব আহিছিলোঁ তো যাই পেলাই তো কেনে পালে জনাব নিশ্চয় ভাল পালে